নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি বৰা চাউলৰ নিমখীয়া জলপানৰ ৰেচিপি এটা লৈ আহিছোঁ। আৰু এই নিমখীয়া জলপানটো বনাবৰ কাৰণে এইখিনি মই বৰা চাউল অকণমান সময় তিয়াই থৈছিলোঁ, আধা ঘণ্টামান। আৰু এইখিনি চব্জি লৈছোঁ, তাৰ কাৰণে বিন অকণমান কাটি লৈছোঁ, গাজৰ, কেঁচা মটৰ, আদা নহৰু সৰু সৰুকৈ কুটি লৈছোঁ আৰু পিঁয়াজ, জলকীয়া। আৰু এইফালে গেছত কেৰাহী পাতি দিলোঁ আৰু এইখিনি ৰিফাইন, মই পিঠা বনোৱা ৰিফাইন আছিলে, সেইকাৰণে এইখিনি দি দিলোঁ। আৰু শুকান জলকীয়া, তেজপাত এইখিলা দি দিলোঁ। আৰু হঠাতে আজি সৰু ল'ৰাটোৱে ক'লে বোলে মা আজি পোলাও খাবৰ ইচ্ছা গৈছে, সেইকাৰণে পোলাও বনাবলৈ বিশেষ যোগাৰো নাছিল। যোগাৰ মানে ধৰি লওক পোলাও বনোৱা চাউল নাছিল আৰু খিচমিচ, কাজু এইবিলাক নাছিলে, সেইকাৰণে ভাবিলোঁ বৰা চাউল আছে, গতিকে বৰা চাউলৰে বনাই দিওঁ। আৰু সিহঁতে বুজি নাপায় কি চাউলেৰে বনাইছোঁ। আৰু এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। পিঁয়াজখিনি ভজা হোৱাত আদা নহৰুখিনিও দিলোঁ। আৰু অকণমান চেনি দিছোঁ, কাৰণ কালাৰটো যাতে ধুনীয়া হয় তাৰ কাৰণে দি দিলোঁ। আৰু এতিয়া এই কাটি ৰখা বিন, গাজৰ এইখিনি ঢালি দিলোঁ। আৰু যিহেতুকে পোলাও খাব বিচাৰিছে, গতিকে পোলাওৰ নিচিনাকৈ অলপ বনাই দিলোঁ। আৰু সোৱাদমতে অকণমান নিমখো দিলোঁ। আৰু এতিয়া এইখিনি অকণমান সময়ৰ কাৰণে ঢাকনি লগাই দিলোঁ, যাতে 50% এনেদৰে ভাজি থাকোঁতেই সিজি যায়। আৰু এতিয়া ইয়াত ধুই থোৱা বৰা চাউলখিনি ঢালি দিলোঁ। আৰু বৰা চাউলখিনি মই ধুই খৰাহী এটাত পানীখিনি যাতে ধুনীয়াকৈ নোহোৱা হৈ যায় তেনেদৰে থৈ দিছিলোঁ। অকণমান পানী আছিলে, কিন্তু একেবাৰে পানী নোহোৱাকৈ দিব লাগে, ভাল হয়। আৰু এতিয়া এইখিনিও মই কম জুইত 2বাৰমান লাৰি ঢাকনি লগাই দিম। যেতিয়া চাউলৰ পৰা পানীখিনি নোহোৱা হয়, তেতিয়া আৰু অকণমান লাৰি ইয়াত পানী দিম। আৰু 1 চামুচ মই ঘিউ দিছোঁ। আৰু ঘিউটো দিলে খাবলৈও সোৱাদ হয় আৰু গোন্ধটোও খুব ধুনীয়া হয়। আৰু যিবিলাকে ঘিউ নাখায়, ঘিউটো স্কিপ কৰিব পাৰে। আৰু বহুতে হয়তো বনায়ো এনেদৰে নিমখীয়া জলপান, কিন্তু মোৰ নিচিনাকৈ যদি কেতিয়াও বনোৱা নাই, বনাই খাবচোন। আৰু এইখিনি মোৰ হৈছেয়ে। আৰু যিহেতুকে বৰা চাউল, গতিকে অকণমান আঠা আঠা হৈ আছে। আৰু এইখিনি মই নমাই ল'লোঁ। লগত কেঁচা চালাড আৰু ভাজি এখন বনাইছিলোঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ এদিন লগ পাম অন্য এটি ভিডিঅ'ত। তেনেহ'লে আজিলৈ আহিছোঁ।